এতিয়া বাইবেলে কয় আমি যদি বিনম্ৰতাৰ ঈশ্বৰৰ বাণী গ্ৰহণ কৰোঁ আমাৰ প্ৰাণক ৰক্ষা কৰাৰ ইয়াৰ শক্তি থাকে। মই ভাবোঁ সেইটো বুজি লোৱাৰ বাবে এটা গুৰুত্বপূৰ্ণ কথা, কাৰণ যেতিয়া আপোনাৰ আকৌ জন্ম হয় আপোনাৰ আত্মাক ৰক্ষা কৰা হয় কিন্তু আপোনাৰ প্ৰাণক তেতিয়াও ইয়াত এটা কাম সম্পন্ন হোৱাৰ দৰকাৰ হয়, কাৰণ ই শৰীৰটোৰ লগত কেতিয়াও ভালদৰে সংলগ্ন হৈ থাকে। আপোনাৰ হৈছে আপোনাৰ মন, আপোনাৰ ইচ্ছা শক্তি, আপোনাৰ আবেগ, আৰু আমি জানো যে ঈশ্বৰৰ বাণীয়ে আমাৰ মনবোৰৰ নৱীকৰণ কৰে, আৰু সেয়া কোনো কথা নাই যে আমাৰ জীৱনৰ বাবে ঈশ্বৰৰ কি ধৰণৰ ভাল পৰিকল্পনা থাকে। ৰমিয়াবিলাকৰ 12:1-2 আৰু এইটো আপুনি পিছত পঢ়িব পাৰিব যে এইবিলাকেই কথা যিসমূহ আমি বুজিব লাগে আৰু আমাৰ প্ৰাণী ইয়াতে এটা কাম সমাপ্ত কৰিব লাগে। যদি কেতিয়াবা আমি যাত্ৰাটো উপভোগ কৰোঁ, গতিকে ক'বলৈ গ'লে গতিকে আমি আমাৰ ৰক্ষাকৰ্তাক উপভোগ কৰিম বা কেতিয়াবা প্ৰকৃততে শ্ৰুতিবদ্ধ ভূমিত বাস কৰিম, আৰু যীশুৱে আমাৰ বাবে কিনি লোৱা বংশানুক্ৰম খৰচ কৰক, আৰু যেতিয়া তেওঁ দুষ্টাত্মাৰ পৰা আমাক মুকলাই আনিলে তাৰপাছত আমি এই কথালৈকে গৈ পাব লাগিব য'ত আমাৰ আবেগে আমাক নিয়ন্ত্ৰণ নকৰে, য'ত আমাৰ ইন্দ্ৰিয়ে আমাক শাসন নকৰে, কিন্তু আমি প্ৰকৃততে আত্মাৰ মনেৰে চিন্তা কৰিবলৈ শিকোঁ, আৰু য'ত আমাৰ ইচ্ছা আকুৰগোজ হৈ আৰু নাথাকে কিন্তু ই নমনীয় আৰু গঢ়িব পৰা হয় ঈশ্বৰৰ হাতত। গতিকে জাকুবে লিখা শুভবাৰ্তাত বাইবেলে কয়, যদিহে আমি বিনম্ৰতাৰে ঈশ্বৰৰ বাণী গ্ৰহণ কৰোঁ, আৰু বিনম্ৰতা আৰু নম্ৰতাৰ মাজত বৰ বেছি সাদৃশ্যতা আছে, আৰু ই প্ৰকৃততে দৃষ্টিভংগীৰ দৰে কিবা এটাৰ ফালে অহাটো বুজায়, আৰু মোক সেইটোৰ খুব দৰকাৰ। মই যিটো আহিব পাৰে বুলি আশা কৰিছিলোঁ কিন্তু নাহিলে সেই সময়তে চিন্তা নকৰোঁ, আৰু মই কোনো ধৰণৰ দৃষ্টিভংগী নাৰা খুব ভাল। তাৰ ভিতৰত মই আগতেও খবৰ শুনিছিলোঁ, কিন্তু মই বিশ্বাস কৰিম যে মোৰ খোজবোৰ ঈশ্বৰৰ আদেশত হৈছে, আৰু মই উপলব্ধি কৰিম যে মই যিহকেই নুশুনো কিয় নতুন বাণী নহ'লেও হ'ব, ই কেৱল এটা নতুন বাণী হোৱাৰ আৱশ্যক। মই আজি ৰাতি মাত্ৰ ইয়াতে সোমাই পৰিব খোজোঁ, আৰু মই এইটো মনৰ এক দৃষ্টিভংগীৰে শুনিব খোজোঁ, আৰু মই পৰিৱৰ্তনৰ বাবে সাজু, আৰু মই ভাবোঁ বহুতো সময়ত মানুহবোৰে বাণীটো পৰিৱৰ্তন নোহোৱাকৈ শিক্ষিত হ'বলৈহে শুনে। আজি এক ধৰণে মই আহিছিলোঁ, কিন্তু মই এইটো আপোনালোকৰ মূৰৰ পৰা আত্মালৈ গৈ পৰা বিচাৰোঁ, আৰু সেইটো সম্ভৱ নহ'ব যদিহে আপোনালোক স্পঞ্জৰ দৰে হৈ নপৰে, আৰু ঈশ্বৰ মইতো বিচাৰোঁ। গতিকে আমি বাণীটো শুনিবলৈ আৰম্ভ কৰাৰ আগতে আমাৰ দৃষ্টিভংগী থান ঠিক কৰি লওঁ আহক, আৰু মই সপ্তাহৰ শেষত এই ধাৰাবাহিক আৰম্ভ কৰিবলৈ গৈ আছোঁ। নাম হ'ল এইটো হ'ল বাৰ্ণ্ড বাট নট বিটাৰ। মই আপোনালোকক কিবা এটা বৰ আচৰিত কথা ক'ম যি আপোনালোকক হতভম্ব কৰি তুলিব, আৰু আচলতে ইমান বিস্ময়কৰ যে আপোনালোকৰ বহুতে বিশ্বাসেই নকৰিব। সম্ভৱতঃ এতিয়া এই বিল্ডিঙতে গোটেই মানুহৰ 70% মানুহ বলিয়া বা কিবা এটা বা কাৰোবাৰ প্ৰতি খঙত আছে, আৰু এইটো হয়তো কিবা এটা আপোনাৰ ভিতৰত ইমান দিনৰ পৰা থকা যে আপুনি এইটোৰ সৈতে ইমান সহজ হৈ পৰিলে যে আপুনি আনকি উপলব্ধিও নকৰিব যে আপুনি এইটো পালে, কিন্তু আপুনি যদি আপোনাৰ দৃষ্টিভংগী লক্ষ্য কৰে তেতিয়া আপুনি সেই ব্যক্তিজনৰ কাষত থাকে আৰু আপোনাৰ মুখত আপুনি সেইটোৰ এটা তিক্ত সোৱাদ পাব। বাৰ্ণ্ড মানে ইয়াৰ অৰ্থ কি? সুবিধা লোৱা, ব্যৱহৃত হোৱা, অপপ্ৰয়োগ হোৱা, মিছা শুনা, কটা, প্ৰবঞ্চিত হোৱা, প্ৰবঞ্চিত কৰা, ঠগ খোৱা, ভুল বুজাবুজি হোৱা আৰু পাহৰা। এই বিল্ডিঙত থকা কোনোবাই কেতিয়াবা ফুৰিছেনে? দুবাৰ বা তিনিবাৰ বা কেতিয়াবা এবাৰ প্ৰকাশ কৰা আৰু ই জীৱনৰ কিছুমান সত্য, আৰু ই আকৌ ঘটিব, আৰু মই ঋণাত্মক হৈ পৰা নাই, মই বাস্তৱিক হৈছোঁ। মানুহৰ লগত আঘাত নোপোৱাকৈ এটা সম্বন্ধ স্থাপন কৰাটো খুবেই অসম্ভৱ। ই মাথোন সম্ভৱ নহয়, সেইবাবে আমাৰ লগত আৰোগ্যকৰ্তাজন আছে, আমাৰ ভিতৰত চিৰকালৰ বাবে বসতি কৰি যিকোনো মুহূৰ্ততে আমাৰ সহায়ৰ বাবে সাজু, আৰু আমাক আশীৰ্বাদ কৰিবলৈ যাতে আমি আমাৰ ঋণাত্মক আবেগবোৰক বশ কৰিব পাৰোঁ, যিয়ে আমাৰ প্ৰাণটোক
নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰে আৰু আমাৰ তাই কটাত আবদ্ধ কৰি ৰাখি যীশু কাৰো ওপৰত বলিয়া হৈ পৰা নাছিলে। আমি বহুতবোৰ কাৰণতে কাৰোবাৰ ওপৰত বলিয়া হৈ পৰিব নোৱাৰোঁ আৰু তাৰ মাজৰ এটা হ'ল আমাৰ বিশ্বাস কাম নকৰিব যদিহে আমি নাজানো কেনেকুৱা কথাসমূহ এৰি দিব পাৰি আৰু মুক্তভাৱে আপোনালোকক ক্ষমা কৰি দিয়া হ'ল আৰু মুক্ত মানে আন মানুহক ক্ষমাদান দিয়ক। ইউচুফক পুৰি পেলোৱা হ'ল কিন্তু তেওঁ তিক্ত হৈ পৰা নাছিল। এই সপ্তাহৰ শেষত মই আপোনালোকৰ লগত কথা হ'ম ছয়তানে সজাই ৰখা এই কথাসমূহ কেনেকৈ ল'ব পাৰি আৰু তিক্ত হৈ পৰাৰ পৰিৱৰ্তে তেওঁলোকক আপোনাক ভাল কৰিব পাৰি। আপোনালোকৰ বাবে কৰা এই বস্তুসমূহ কেনেকৈ ল'ব লাগে আৰু সেইসমূহ আপোনাৰ জীৱনৰ বিষয়বস্তু কেনেকৈ কৰি তুলিব পাৰি য'ত আপুনি আন মানুহ সহায় কৰিবলৈ দুষ্টাত্মাটোৰ বিৰুদ্ধে সেই যন্ত্ৰণাখিনি ব্যৱহাৰ কৰে। আন কোনোবাই আপোনাক আঘাত দিয়াৰ পাছত আপুনি নিজকে আঘাত দি নাথাকিবৰ বাবে বুদ্ধিমান হওক। এই ধাৰণাটোৰ পৰা বাহিৰ ওলাওক যে যেতিয়া আপুনি কাৰোবাক ক্ষমা কৰিছে আৰু আপুনি তেওঁলোকৰ বাবে কিবা কৰিছে, আপুনি নিজৰ বাবে কিবা এটা কৰিছে। আন কোনোবাই আপোনাক আঘাত দিয়াৰ পাছত আপুনি নিজকে আঘাত দি নাথাকিবৰ বাবে বুদ্ধিমান হওক আৰু এই ধাৰণাটোৰ পৰা বাহিৰ ওলাওক যে যেতিয়া আপুনি কাৰোবাক ক্ষমা কৰিছে আপুনি তেওঁলোকৰ বাবে কিবা এটা কৰিছে, আপুনি নিজৰ বাবেহে কিবা এটা কৰিছে। কাৰোবাৰ ওপৰত বলিয়া হৈ থাকি আৰু তিক্ত হৈ আৰু অনুসোধৰ ভাৱ লৈ বেয়া মনেৰে কাচিতহে মিলিবলৈ চেষ্টা কৰাৰ কি অৰ্থ থাকে আৰু যেতিয়া সেই ব্যক্তিজনে আপোনাক বহুদিন আগতেই পাহৰি গ'ল আৰু তেওঁলোকে ভাল সময় পাবলৈ বাহিৰলৈ ওলাই পৰিছে আৰু ভক্ষেপেই নকৰে। এতিয়া এৰক আৰু আপুনি সেইটোতকৈ যে বেছি বুধিয়ক, কওক মই সেইটোতকৈ বেছি বুধিয়ক বাৰু সেইটো ভাল কথা নহয়। তেওঁলোকে মোৰ বাবে যি কৰিলে সেয়া সঠিক নাছিল, মই সন্মত, কিন্তু আপুনি নিজকে প্ৰতিপন্ন কৰিব নোৱাৰে আৰু নিজৰ বাবে ন্যায় কৰিব নোৱাৰে কিন্তু ঈশ্বৰে আপোনাক পুৰস্কৃত কৰিবলৈ প্ৰতিজ্ঞা লৈছে। আচলতে তেওঁ আপোনাক আগৰ যন্ত্ৰণাৰ বাবে দুগুণ দিবলৈ প্ৰতিজ্ঞা লৈছে। কিন্তু আপুনি তিক্ততাৰে ঈশ্বৰৰ পুৰস্কাৰ লাভ নকৰিব। ইউচুফে নিজৰ বাবে সম্ভৱতঃ আটাইতকৈ বেছি বেয়া অবিচাৰযুক্ত কথা সংঘটিত হোৱা পালে। আমি ঈশ্বৰৰ বাণী দেখি অহা আন যিকোনোতকৈ আৰু কেৱল এবাৰ নহয় কিন্তু বাৰে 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 বাৰে। এতিয়া আপুনি কোনোবা এজনৰ কথা ক'ব যিজনে হয়তো কৈছিলে তোমাক পাহৰো ঈশ্বৰ, মই বুজাইছোঁ তেওঁৰ নিজা ককাই ভাই, তেওঁ ঘৃণ কৰিছিল কাৰণ তেওঁৰ এটা সপোন আছিলে আৰু হয় তেওঁ অলপমান অবিবেচক আছিলে আৰু তেওঁ তেওঁৰ সম্পূৰ্ণ মনে মুখখন জপাই ৰাখিব লাগিছিলে। আপোনাৰ ভাতৃসকলক কোৱাটো প্ৰকৃততে বৰ সমীচীন নাছিলে কিন্তু তেওঁ কোমলীয়া আছিল। তেওঁলোকে তেওঁক ঘৃণা কৰিছিল কাৰণ তেওঁ পৰিয়ালটোৰ কেঁচুৱা আছিল। কিমানবাৰনো সেইটো সংঘটিত হয়। এতিয়া আপুনি জানে আমাৰ এটা ল'ৰা আছে যিটো তাৰ আগৰটোতকৈ 10 বছৰৰ সৰু আৰু যিটো হ'ল ইয়াত এই ছোৱালীজনী। আমি দুজন ডাঙৰ পালোঁ আৰু তাৰপাছত তাইক আৰু তাৰপাছত ডেনিয়েল 10 বছৰৰ পাছত আহিছিলে আৰু কিন্তু ই এনে আছিল বোধহয় আপুনি জানেনে যে আটাইতকৈ ডাঙৰটোৱে বোধহয় এইটো কঠিনতম পাইছিল কাৰণ তেওঁলোকে যেন প্ৰত্যেকৰে বাবে আধাৰ ভাঙিব লাগিছিল। কিন্তু শিশুটিৰ পৰিয়ালটিৰ প্ৰতি তিক্ত নহ'ব কাৰণ এইকাৰণেই যে আপুনি আটাইতকৈ ডাঙৰ আছিলে আৰু আপুনি কাম কৰিব লাগিছিল আৰু আপোনাৰ কাপোৰৰ বাবে মূল্য দিবলৈ সহায় কৰিব লাগিছিল আৰু আপুনি জানেনে আপুনি ঘাঁহনিখন চিকুণাব আৰু বৰফ আঁতৰাব যিয়ে কৰিব লাগিছিল আৰু শেষৰটো দেখা গৈছিল যে এখন ডাঙৰ থালত তেওঁলোকে সকলোবোৰ বস্তু তেওঁলোকক গতাই দিয়া পাল আৰু আপুনি জানে তেতিয়া মাজৰটোৱে সিহঁতক তিক্ত হৈ পৰিল কাৰণ কোনেও তেওঁলোকৰ ওপৰত মনোযোগ দিয়া নাছিলে। এইটো এটা ফান। আমি জোকাই আছিলোঁ সিদিনাখন, আমি চেন্দ্ৰাক জোকাই আছিলোঁ কাৰণ তাই প্ৰথম নাছিলে, শেষৰটো বা মাজৰটো নাছিলে আৰু তাই কৈছিলে। বাৰু মই প্ৰকৃততে বেয়া অৱস্থাত আছোঁ, মোৰ বহুতবিলাক সমস্যা থকাৰ দৰকাৰ যিহেতু মই আটাইতকৈ ডাঙৰ নহয় আৰু আটাইতকৈ ডাঙৰজনৰ সমস্যাবোৰ মই নাপাওঁ আৰু মই মাজুজনৰ সমস্যাবোৰো পাব নোৱাৰোঁ। আৰু মই ক'লোঁ তুমি সঁচাকৈ খেলি মেলিত আছা। আপুনি জানেনে এই ধৰণৰ এক মানসিকতা আমি পাওঁ আৰু এইটো এক ধৰণৰ এক পাতল মনোবৃত্তি।
কিন্তু ইউসুফে আপুনি জানে তেওঁ হাত সাৰি থাকিব নোৱাৰিলে হয়। তেওঁ আটাইতকৈ শেষত জন্ম হৈছিলে। তেওঁৰ দেউতাকে তেওঁক ভাল পাইছিলে। মই মোৰ ল'ৰা ছোৱালীকেইটাক ভাল পাওঁ আৰু বেলেগ বেলেগ ধৰণে ভাল পাওঁ আৰু মই একেধৰণে গুৰুত্ব দিওঁ আৰু মই তেওঁলোকক বেলেগ বেলেগ ধৰণে ভাল পাওঁ। সেয়াই কেৱল নহয়, তেওঁ হ'ল এটা মাকৰ ল'ৰা। সি ভ্ৰূক্ষেপ নকৰে কোনো সেইটো কথা জানে। তেওঁ হ'ল 6 ফুট 5 ইঞ্চিৰ আৰু মই ক'ব খোজোঁ এজন বিশাল আকৃতিৰ মানুহ আৰু তেওঁ মোক দাঙি লৈ ধৰি লৈ গোটেই ঘৰটোতে ঘূৰাই ফুৰাব। আৰু সি জানে যে কেনেকৈ মাকৰ আগত কেনেকৈ তাৰ কাম উলিয়াব পাৰি। কিন্তু চাওক, ইউসুফে তাৰ বাবে ঘৃণা পালে। তেওঁ বাচি থাকিব নোৱাৰিলে। তেওঁ যি জন্মগ্ৰত জন্ম লাভ কৰিলে তাৰ পৰা নাবাচিল। বাদ দিয়ক, মই আনকি এইটোৰ পৰা আঁতৰিবলৈ পৰিকল্পনা কৰা নাছিলোঁ। কিন্তু আজি ৰাতি এই বিল্ডিঙত কোনোবা এজন আছে বা কেইবাজন ব্যক্তিত্ব যে আপোনালোকে সহোদৰবোৰক পালে, যাৰ লগত আপুনি বছৰ জুৰি শান্ত থকা নাই আৰু বছৰ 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 পৰা এইকাৰণে যে আপুনি ভাবে তেওঁলোকে আপুনি পোৱাতকৈ বেছি ভাল পাইছে। এতিয়া ওলাই আহক, মই কাৰোবাৰ লগত কথা পাতি আছোঁ। আপুনি যদি বুধিয়ক হয় আপুনি এতিয়াই নিজৰ ভৰিত জঁপিয়াই উঠিব আৰু আমি মাত্ৰ আপোনাৰ বাবে প্ৰাৰ্থনা নকৰিম। আহক, গোটেই কাপুৰুষসকল উঠি আহক আৰু আহক হে আপোনালোকে ভাইক বা ভনীয়েকজনীৰ বিপক্ষে ৰোৱা সমীচীন বুলি ভাবিলে। আপুনি জানে কাৰণ এইকাৰণেই যে আপুনি ভাবিলে আপুনি এক ভালকৈ এইটো নাপালে কি এই খঙত থকা মানুহবোৰ সকলোবোৰ সমস্যা। আহক, ইয়াত থকা এই পবিত্ৰ খণ্ডত মই কোঠাটোৰ ভুলফালৰ কথা কৈছোঁ নেকি বাৰু? মই ভাবোঁ এক মিনিটতে মিছামতাসকলৰ বাবে প্ৰাৰ্থনা কৰিব লাগে। আহক, পিছত উঠি বহক। ভাল, সেইটো বৰ লাজ লগা কথা আৰু এয়া হ'ল বাণীটো বিনম্ৰতাৰে গ্ৰহণ কৰা। সেইটোৱে হৈছে যি হ'ল এইটো। এইটোৱে আপোনালোকৰ বান্ধনি ভাঙি পেলাইছে। বাইবেলে কয় ইজনে সিজনৰ লগত ভুলবোৰ স্বীকাৰ কৰা যাতে তোমালোকে আৰোগ্য লাভ কৰা আৰু মনৰ আৰু অন্তৰৰ এক আত্মিক সুৰ লাভ কৰা। আৰু মই এইটো ক'বলৈ ভ্ৰক্ষেপ নকৰোঁ যে মই তাত এটা সমস্যা পালোঁ আৰু কিয় কেৰেপ কৰিব। যিসকল লোক দূৰদৰ্শনৰ সন্মুখত বহি আছে, মই বুজাইছোঁ এই মুহূৰ্তত আপোনালোকৰ ঘৰত কিছু লোক আছে আৰু আপুনি তাতে থিয় হোৱাৰ আৱশ্যক, কাৰণ ঈশ্বৰে জানে আপোনাৰ অন্তৰত কি আছে আৰু এয়াই সময় আপোনাৰ বাবে ইয়াক ভাঙি পেলোৱাৰ। এইটোৱে মই দিয়া শেষবাৰৰ সুযোগ। ঘৰলৈ ঘূৰি গৈ নক'ব ভাল মই যদি উঠি বহিলোঁ হয়, পাছত আপুনি পাছৰ কোঠাত মোক বিচাৰি খেদি নুফুৰিব আৰু নক'ব এতিয়া মোৰ বাবে প্ৰাৰ্থনা কৰিব পাৰিবনে? নহয়, মই দুষ্টাত্মাক ঘিন কৰোঁ। এতিয়াই সময়, এতিয়াই এতিয়া কোঠাটোৰ কাষতো আমি অলপমান সমস্যা পাইছোঁ। হে, এইটো ভাল। এইদৰে আপুনি দুষ্টাত্মাটোৰ কবলৰ পৰা আপোনাৰ জীৱন ৰক্ষা কৰিব পাৰিব। প্ৰথমতে সত্যটোৱে আপোনাক মুক্ত কৰিব। কিন্তু এয়া কাৰোবাৰ সম্বন্ধে সত্যটো নহয়, এইটো আপোনাৰ সম্বন্ধে সত্যটো যিটোৱে আপোনাক মুক্ত কৰিব। সত্যটো হ'ল এতিয়া আপুনি থিয় হৈ উঠিলে আৰু ক'লে মোৰ অন্তৰত মই এই তিক্ততা পালোঁ ঈৰ্ষাৰ কাৰণেই আৰু এতিয়া এইটো মই মোৰ পৰা আঁতৰাব খোজোঁ। পিতা যীশুৰ নামতে মই আজি এই স্থানত এই বাণীত থকা পবিত্ৰ আত্মাটোৰ অভিষেক কৰাৰ বাবে ধন্যবাদ জনাওঁ। মই তোমাক পবিত্ৰ আত্মাটোৰ উপস্থিতিৰ বাবে ধন্যবাদ জনাওঁ আৰু এতিয়াই মই মানুহবোৰক ক্ষমা কৰিবলৈ তোমাক কওঁ আৰু তেওঁলোকৰ তিক্ততাৰ পাপৰ বাবে আৰু সম্ভৱতঃ আনকি ঘৃণাৰ বাবেও আৰু ঈৰ্ষা প্ৰতিশোধ আৰু হিংসা আৰু যীশুৰ নামতে তোমাৰ পৰা সেই বস্তুৰ শক্তি ভাঙি লওঁ যিটো প্ৰতিটো তিক্ত বস্তুৱে যাতে সদায় মিঠা হৈ পৰে। হাললুয়া, হাললুয়া, হাললুয়া। ধন্যবাদ প্ৰভু তোমালোকৰ অন্তৰ সলনি কৰাৰ বাবে। আমিন। আপোনালোক বহিব পাৰে। মই নাজানো মই সেইটো কিয় কৰোঁ। মই মাথোন ভাল পাওঁ, মই দুষ্টাত্মাটোক তাৰ ফাণ্ডত ধৰি ভাল পাওঁ। বাৰু তেন্তে ইউসুফে আপুনি জানেনে সোমাই পৰিলে। তেওঁ পটিফাৰৰ ঘৰত কাম এটাত সোমাল আৰু পটিফাৰে তেওঁক কিনি ল'লে আৰু ল'ৰা হত তেওঁ মাথোন কঠোৰ শ্ৰম কৰি গ'ল আৰু আপুনি কৰিব পৰা সকলোবোৰ কামেই ঠিকমতে কৰি গ'ল আৰু মিছাকৈ কোৱা গ'ল। আপুনি জানেনে এইটোৱে আপোনাৰ প্ৰকৃততা বলীয়া কৰি তুলিব। এনে ঘটনা হয় ল'ৰাহঁত তেতিয়া হয়তো তোমালোকে ভাবিলা ভাল ইয়াৰ মানে কৰ্থ নাই, ইয়াত মই সঠিকভাৱে কামবোৰ কৰি আছো আৰু মই যন্ত্ৰণাত পৰোঁ আৰু এনে দেখা যায় যে পাপীসকলেহে কেৱল আশীষ লাভ কৰে। ভাল, বাইবেলত কিছুমান কথা আছে তোমালোকে ভালকৈ পঢ়ি লোৱা উচিত, কাৰণ গীতমালা 37 কয় যে দুখ নকৰিবা যেতিয়া দুষ্টই আশীষ লাভ কৰা যেন দেখা যায়, কাৰণ শেষত গৈ নৈতিকতাপূৰ্ণজনেহে মাটিডোখৰ
লাভ কৰা ৰাইজসকল, মই আপোনালোকক কম, ইয়াৰ শেষ নহয় যেতিয়ালৈ ইয়াৰ শেষ নহয়। যোনেই নকওক বা যিয়েই নহওক কিয়, আপুনি খেলিমেলিৰ ভৰা এক পূৰ্ণ জীৱনকাল ল'ব পাৰে, যিটো 1000টা ভুল সিদ্ধান্তৰ ফলত আহিছে আৰু তাৰ পাছত কেইটামান শুদ্ধ সিদ্ধান্ত ল'ব পাৰে। আৰু এই গোটেইবোৰ আশীৰ্বাদ আপোনাকে দিয়াটো আশা কৰে। আপুনি হয়তো সঠিক কামবোৰ বহুদিন ধৰি কৰি আহিব আশা কৰে আৰু আপুনি ভাল ফল লাভ নকৰালৈকে। আপোনালোক দীৰ্ঘকাললৈ থাকিবনে নাই আৰু আপুনি ঈশ্বৰৰ লগত গোটেই জীৱনকাল যাবলৈ সাজু আছেনে নাই, বা এইটোৰ লগত এক ধৰণৰ ধেমালি কৰিছে? এই খ্ৰীষ্টীয় বস্তুটো এনে কিবা এটা নহয় যে আপুনি চেষ্টা কৰিব আৰু যাব লাগিব, প্ৰায় বিক্ৰী হৈ যাব লাগিব। আৰু আপুনি আপোনাৰ জীৱনত যীশুক এনে বিন্দুলৈকে লৈ যাব লাগিব য'ত আপুনি জানে যে তেওঁৰ অবিহনে জীয়াই থকাৰ চেষ্টা কৰা কোনো যুক্তি নাই, কাৰণ তেওঁৰ অবিহনে একোৰে অৰ্থ নাথাকে। তাৰপাছত মই ভাবোঁ যিটো সম্ভৱতঃ ইউচুফৰ ক্ষেত্ৰত ঘটা আটাইতকৈ জঘন্যতম ঘটনা, যিটো আছিলে মুচি আৰু বেকাৰজনৰ লগত মোকাবিলা কৰা, কাৰণ তেওঁ 13 বছৰ কাল ধৰি জেলত আছিলে আৰু অৱশ্যে য'লৈকে মানুহজন গৈছিলে তেওঁৰ ওপৰত আৰোপ আহি পৰিলে। কাৰণ যিটো আপোনাৰ ক্ষেত্ৰত ঘটে, যেতিয়া আপুনি পুৰি যায় তেতিয়া তিক্ত হ'বলৈ অস্বীকাৰ কৰে আৰু ঈশ্বৰৰ আশীষ মানুহজনৰ ওপৰত আছে। আৰু এতিয়া এৰক, এই মুহূৰ্তত আমি আমাৰ অনুষ্ঠান জেলৰ পৰা আমাৰ কিছু ভাই ভনীয়ে চাই থকা পাইছোঁ আৰু মই আপোনালোকক কওঁ, আনকি জেলতো আপুনি আশীৰ্বাদ পাব পাৰে, আনকি জেলতো আপুনি আপোনাৰ লগত ঈশ্বৰৰ আশীষ পাব পাৰে আৰু পদোন্নতি হ'ব পাৰে। হাললুইয়া। কিন্তু যদি আপুনি তিক্ত তেতিয়া নাপাব, যদিহে আপুনি তিক্ত হৈ পৰে তেন্তে নাপায়। গতিকে আপুনি জানে যে বেকাৰ আৰু মুচিজনক ইউচুফে এটা সপোনৰ অৰ্থ ভাঙি দি জেলৰ পৰা বাহিৰ ওলোৱাত সহায় কৰিলে আৰু তেওঁ কৈছিলে যে এতিয়া মোক মনত পেলোৱা। আৰু তেওঁলোকে তেওঁক মনত পেলাইছিলনে? নাই, তেওঁলোকে তেওঁৰ সম্বন্ধে সকলোবোৰ পাহৰি গ'ল আৰু তেওঁ সেই দুৰ্গন্ধময় জেলৰ কোঠাৰীত আৰু বহুদিনলৈ বহি ৰ'ল, য'ত নেকি তেওঁলোকৰ আশীৰ্বাদ দি ৰাজপ্ৰাসাদত গৈ পোৱালেগৈ। বাৰু আপুনি জানে, যেতিয়া আপুনি কাৰোবাৰ সহায় কৰিবলৈ গৈ বহুখিনি কষ্ট স্বীকাৰ কৰিবলগীয়া হয় আৰু তাৰ পাছত যেতিয়া সেইসকল এনে অৱস্থাত পায়গৈ যেতিয়া আপোনাক সহায় কৰিব পাৰে, এৰক এতিয়া। আপুনি কেতিয়াবা আপোনাক কোনোবাই ব্যৱহাৰ কৰা পাইছেনে আৰু তাৰপাছত আপোনাৰ সম্বন্ধসকলে পাহৰি যোৱা লোকসকল, তেওঁলোকে কঠিন সময়ত আপোনাক ব্যৱহাৰ কৰিলে আৰু তেওঁলোকে আপোনাৰ পৰা ধন ধাৰ কৰিব বিচাৰে, তেওঁলোকে সকলোতে এপাক ঘূৰিব বিচাৰে, তেওঁলোকে এইটো বিচাৰে, তেওঁলোকে সেইটো বিচাৰে আৰু পৰামৰ্শ দিয়াটো বিচাৰে আৰু আপুনি তেওঁলোকৰ বাবে প্ৰাৰ্থনা কৰাটো বিচাৰে। ঈশ্বৰ, কেনেকৈ তুমি মোক তেওঁলোকৰ বাবে প্ৰাৰ্থনা কৰিবলৈ কোৱা আৰু তেওঁলোকক আশীষ দিবলৈ আৰু তেওঁলোকৰ সম্বন্ধে ভালকৈ কোৱাটো বিচাৰা? কেনেকৈ তুমি মই তিক্ত নোহোৱাটো আশা কৰা? কাৰণ তোমাৰ ওচৰত কিবা এটা আছে আৰু যিটো সকলোৰে ওচৰত নাই, আৰু তোমাৰ ওচৰত পবিত্ৰ আত্মাৰ শক্তি আছে আৰু সমৰ্থবান আদৰণীয় ত্যাগৰ সক্ষমতা দুষ্টাত্মাক পৰাজয় কৰা। তোমাৰ ভিতৰত পবিত্ৰ আত্মাৰ শক্তি আৰু তোমাৰ ওচৰত পবিত্ৰ আত্মাটো আছে, সহায়কজন দয়াৰ আত্মাটো, দয়া হ'ল সহজে সম্পন্ন কৰিব পৰা শক্তি আৰু আৰোপ নলগাকৈ, যিটোৰে আপুনি একো কষ্ট নোহোৱাকৈ নিজাববীয়াকৈ কৰিব পাৰে। আৰু মই এইটো আকৌ এবাৰ কোৱাটো বিচাৰোঁ নেকি, দয়া হ'ল আপোনালৈ অহা মুক্ত শক্তি আৰু পবিত্ৰ আত্মাৰ সক্ষম শক্তি, যিটোৱে কষ্ট আৰু যুঁজ নিদিয়াকৈ কেতিয়াও কৰিবলৈহেঁতেন আৰু সেইটো সম্পন্ন কৰিবলৈ আপোনাক সমৰ্থ কৰি তোলে। অপূৰ্ব, কেৱল মাত্ৰ মানুহক ক্ষণ দিবলৈ চেষ্টা নকৰিব, প্ৰাৰ্থনা কৰক। আমি কৰা আটাইতকৈ ডাঙৰ ভুলটো হ'ল চেষ্টা কৰা। আমি যিটো কৰাৰ আৱশ্যক সি হ'ল সিদ্ধান্ত লোৱা, কিন্তু জানক যেতিয়া আমি সিদ্ধান্ত লওঁ সেইটো ঈশ্বৰৰ সহায়ক অবিহনে আকৌ উঠাই ল'ব নোৱাৰোঁ। আৰু গতিকে আমি কওঁ যে ঈশ্বৰ, মই ক্ষমাদান দিয়াটো পচন্দ কৰোঁ, কিন্তু মই খং নোখোৱাবলৈ পচন্দ কৰোঁ, কিন্তু মই তোমাক খুজি আছোঁ আৰু ঈশ্বৰ মোক সমৰ্থ কৰি তোলা। মই জানো যে পৰৱৰ্তীবাৰ যেতিয়া মই তেওঁলোকক দেখিম, মই তেওঁলোকক উপেক্ষা কৰিবলৈ বিচাৰিম আৰু আঁতৰি যাম, মই তেওঁলোকৰ লগত কথা হ'বলৈ নিবিচাৰিম যেতিয়া মই তেওঁলোকক লগ পাম। আৰু মই তোমাৰ সহায় পাবই লাগিব, নাইবা মই মোৰ অনুভৱবোৰক অনুসৰণ কৰিম। মই আপোনালোকক কিবা এটা কওঁনে, আমি আমাক খুব বেছি বিশ্বাস কৰোঁ,
আমি ভাবো যে আমার কেবল এটা ক্ষীণ প্রচেষ্টাৰে যেতিয়া কোনোবাই আপোনাক আঘাত দিয়ে তেতিয়া প্রথমে আপুনি কৰিবলগীয়া কামটো হল আপোনাৰ মুখত আহি পৰক আৰু ঈশ্বৰ মোক সহায় কৰা আৰু আপুনি জানে যে মই এইটো ভালদৰে ল'ব পৰা নাছিলোঁ যেতিয়া মানুহে মোক অবিচাৰৰে ব্যৱহাৰ দিয়ে আৰু এতিয়া ওলাই আহক আপোনাৰ নিজকে জানক এয়া কোনোবাই কৈছিলে চাওক আপোনালোকৰ কোনোবাই আজি ৰাতি গীৰ্জাঘৰলৈ কাৰোবাৰ লগত আহিছে যাৰ ওপৰত আপুনি বলি আৰু আপুনি লগতে আপোনাৰ সৰু কম্পিউটাৰৰ ফ্লপি ডিস্কখনো লৈ ফুৰিছে আৰু এতিয়াৰ পৰা সকলো ভুলৰে আপুনি আপোনাৰ পানীবন্ধও লৈ আহিছে আৰু যদি তেওঁলোকে অন্য কিবা এটা কৰে আপুনি তেওঁলোকক 1901 চনলৈ ঘূৰাই লৈ যাব আৰু তেওঁলোকক এক পূৰ্ণ ভগ্ন স্বাস্থ্য দিব আপুনি এইটো জনা নাছিলে যে কিন্তু আপুনি এজন একাউণ্টেণ্ট আছিলে আৰু কৰিন্থিয়াবিলাকৰ প্ৰথম প্ৰতিপত্ৰৰ 13ত কয় যে প্ৰেমে ইয়াত হোৱা বেয়া কাৰ্যবিলাকৰ খতিয়ান নাৰাখে ই কোনো হিচাপ নাৰাখে প্ৰেম সহজে খং উঠা বস্তু নহয় প্ৰেম স্পৰ্শকাতৰ নহয় আৰু জান তুমি মোক বলিয়া কৰি তুলিবলৈ ইয়াৰ ওপৰত কাম কৰিব লাগিব আৰু তুমি ইয়াত একনিষ্ঠ হৈ পৰিব লাগিব আৰু তুমি কঠোৰ পৰিশ্ৰম কৰিবই লাগিব কাৰণ তুমি পবিত্ৰ আত্মাৰ শক্তিৰ লগত যুঁজ দিব লাগিব আৰু যিহেতু মই এইমাত্ৰ সিদ্ধান্ত ল'লোঁ যে মই পবিত্ৰ আত্মাত বাস কৰিম আৰু মই ৰূঢ় অজ্ঞানী মানুহক মোৰ আনন্দ চুৰ কৰিবলৈ নিদিওঁ মই কিয় এটা দুৰ্বল দিন পাব লাগিব আৰু এইকাৰণেই যে আপুনি হাৰ পালে আৰু আপোনাৰ বিচনাৰ এটা ভুল দেখো তিতা গুণ আৰু অক্ষমনীয়তাক তোমাৰ জীৱন ধ্বংস কৰিব নিদিবা মই সদায় কৈ আছো যে অক্ষমনীয়তা বিষ লোৱাৰ দৰে আৰু তোমাৰ শত্ৰুৱে মৃত্যু বিচৰাৰ দৰে আমি এনে এজন যিয়ে আঘাত পাইছো আমি পাগল হোৱা মানুহবোৰৰ বাবে নহয় আমি জীৱনত জ্বলি যাব পাৰোঁ কিন্তু তিতা হ'ব নোৱাৰোঁ আৰু মানুহে তোমাক আঘাত কৰিব পাৰে কিন্তু তুমি ইয়াক দলিয়াই পেলাব লাগিব আৰু তোমাৰ জীৱনত তিতাগুণ এটা পদক্ষেপ হোৱাটো অগ্ৰাহ্য কৰিব লাগিব প্ৰত্যেক দিনাই জীৱন সলনি কৰাৰ এই প্ৰচেষ্টাৰ বাবে আমালৈ লিখি বা ফোন কৰি সহায় কৰক যদি আপুনি ঈশ্বৰলৈ প্ৰাৰ্থনা কৰাটো বিচাৰে ইয়াৰ উপৰি আপুনি আমাৰ ৱেবছাইটতো চাব পাৰে www.joyasmayaministry.org য'ত আপুনি দেখা পাব চৌধুৰী মিনিষ্ট্ৰীৰ আগতে লাভ কৰক জয়েছৰ টিচিং ৰিচৰ্চেছ ট্ৰেভেলছ ডিজিটেল অনলাইন বুক ষ্ট'ৰ আৰু বহুত কিবা গতিকে নতুন জীৱন উপভোগ কৰা ভ্ৰমণ কৰোঁতে আমাক যোগাযোগ কৰক এআইটো সময় জীৱন উপভোগ কৰাৰ